এই ভিডিওটোৰ জৰিয়তে পুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ একেলগে উপস্থাপন কৰা হৈছে। সেয়েহে অনুৰোধ কৰিছোঁ ভিডিওটো প্ৰথমৰ পৰা শেষলৈ চাই যাব ইয়াৰ সবিশেষ লাভ কৰিবৰ বাবে। নমস্কাৰ সকলোকে, আজিৰ ভিডিওটোলৈ মই বিশ্বজিত বৰাই স্বাগতম জনাইছোঁ। জনাব বিচাৰিছোঁ আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ। দেশত এতিয়া প্ৰতিদিনে কৰোনাত আক্ৰান্ত হোৱা লোকৰ সংখ্যা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈছে প্ৰায় 63,000 লোক। দেশৰ 18খন ৰাজ্যত এতিয়া পোৱা গৈছে কোভিডৰ নতুন প্ৰজাতি, আৰু এই প্ৰজাতি কোভিড-19তকৈও অধিক মাৰাত্মক বুলি বিজ্ঞানীসকলে প্ৰকাশ কৰিছে। আৰু ভেকচিন ওলাইছে, কিন্তু কোভিডৰ আতংকৰ পৰা মুক্ত হ'ব পৰা নাই দেশ। শেহতীয়াভাৱে পুনৰ ভয়ানকভাৱে বৃদ্ধি পাইছে কোভিড-19ৰ সংক্ৰমণ। বিশ্বৰ অন্যান্য প্ৰান্তৰ লগতে ভাৰততো বৰ্তমান সময়ত কোভিড ভাইৰাছৰ সংক্ৰমণ পুনৰ নতুনকৈ আৰম্ভ হৈছে। লগতে উল্লেখযোগ্য যে বিগত 24 ঘণ্টাত 62,258 গৰাকী ব্যক্তি পুনৰ কোভিড-19ত আক্ৰান্ত হৈছে। আৰু ভাৰত চৰকাৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয় শেহতীয়াভাৱে প্ৰকাশ কৰা তথ্য অনুসৰি ভাৰতত বৰ্তমানলৈকে যোৱা 24 ঘণ্টাত 291 গৰাকী ব্যক্তি কোভিড আক্ৰান্তত প্ৰাণ হেৰুৱাইছে। আৰু শেহতীয়াকৈ মহাৰাষ্ট্ৰ, তামিলনাডু, পঞ্জাৱ আদি ৰাজ্যত ভয়ানকভাৱে বৃদ্ধি পাইছে এই ভাইৰাছৰ সংক্ৰমণ। আৰু দেশত কৰোনাৰ নতুন ঢৌ অহাৰ সময়তে এইবাৰ কৰোনাত আক্ৰান্ত হৈছে মাষ্টাৰ ব্লাষ্টাৰ শচীন তেণ্ডুলকাৰ। ক্ৰিকেটাৰগৰাকীয়ে উল্লেখ কৰে যে পৰিয়ালৰ আন কোনো লোকৰে দেহত বৰ্তমানলৈকে কৰোনাৰ উপস্থিতি পোৱা নাই। আৰু টুইটাৰত তেণ্ডুলকাৰে লিখিছে যে তেওঁ বৰ্তমান সুস্থ হৈ আছে আৰু চিকিৎসকৰ পৰামৰ্শ অনুসৰি তেওঁ হোম কোৱাৰেণ্টাইনত আছে। ইপিনে ক্ৰিকেটাৰগৰাকী কৰোনাত আক্ৰান্ত হোৱাৰ খবৰ বিয়পাৰ লগে লগে অনুৰাগীসকল চিন্তিত হৈ পৰা পৰিলক্ষিত হৈছে। এইবাৰ জনাব বিচাৰিছোঁ আজিৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰ। কৰোনা ভাইৰাছৰ মহামাৰীৰ প্ৰতি লক্ষ্য ৰাখি শুক্ৰবাৰে মটৰ বাহন নথিপত্ৰ যেনে ড্ৰাইভিং লাইচেন্স আৰু পঞ্জীয়ন পত্ৰ আৰু অনুমতিৰ বৈধতা 30 জুন 2021লৈকে বৃদ্ধি কৰিছে কেন্দ্ৰীয় চৰকাৰ। ৰাজ্যসমূহলৈ প্ৰেৰণ কৰা এক পৰামৰ্শত ফিটনেছ পাৰ্মিট, ড্ৰাইভিং লাইচেন্স, পঞ্জীয়ন আৰু অন্যান্য নথিপত্ৰৰ বৈধতা বৃদ্ধি কৰাৰ কথা উল্লেখ কৰে কেন্দ্ৰীয় পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয়। যিহেতু লকডাউনৰ বাবে 2020 চনৰ 1 ফেব্ৰুৱাৰীতে বৈধতা সমাপ্ত হোৱা এই নথিপত্ৰসমূহক সম্প্ৰসাৰিত কৰিব পৰা যোৱা নাছিল, আৰু সেয়েহে এই চৰকাৰে গ্ৰহণ কৰিছে এই সিদ্ধান্ত। আনহাতে যিসকলৰ নথিপত্ৰৰ বৈধতা 2021 31 মাৰ্চৰ ভিতৰত সমাপ্ত হ'ব, সেই নথিপত্ৰসমূহ 30 জুন 2021লৈকে সম্প্ৰসাৰণ কৰা হ'ব। লগতে মটৰ বাহন আইন 1988 আৰু কেন্দ্ৰীয় মটৰ বাহন নিয়ম সম্পৰ্কীয় নথিপত্ৰৰ বৈধতা ইয়াৰ পূৰ্বেও কেইবাবাৰো বৃদ্ধি কৰা হৈছে। পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয় ৰাজ্য চৰকাৰসমূহক পৰামৰ্শ দিছে যে 1 ফেব্ৰুৱাৰীৰ পৰা সমাপ্ত হোৱা নথিপত্ৰৰ বৈধতা 30 জুন 2021লৈকে বৃদ্ধি কৰা হ'ব। এইবাৰ জনাব বিচাৰিছোঁ আজিৰ তৃতীয়টো গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত কাইলৈ অৰ্থাৎ 29 মাৰ্চৰ পৰা প্ৰবল বৃষ্টিপাত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে বুলি বতৰ বিজ্ঞান কেন্দ্ৰই জাননীৰ যোগে প্ৰকাশ কৰিছে। বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰা মতে কাইলৈৰ পৰা 2 এপ্ৰিললৈকে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যতে প্ৰবল বৃষ্টিপাত, ধুমুহা বৰষুণ হোৱাৰ সম্ভাৱনা আছে। আৰু ইতিমধ্যে অসমকে ধৰি নাগালেণ্ড, মণিপুৰ, মেঘালয় আদি ৰাজ্যত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। এই ক্ষেত্ৰত উল্লেখযোগ্য যে 2 এপ্ৰিলত অসম, মেঘালয়, নাগালেণ্ড, মণিপুৰ আৰু মিজোৰাম লগতে ত্ৰিপুৰাত বৰষুণৰ পৰিমাণ পুনৰ বৃদ্ধি হ'ব বুলি আশংকা কৰা হৈছে। লগতে ৰাজ্যত আৰম্ভ হ'বলগীয়া বৰষুণৰ বাবে নিৰ্বাচনী প্ৰচাৰ আদিত ব্যাঘাত জন্মাৰ সম্ভাৱনা আছে। এই ভিডিঅ'টোৰ মাধ্যমেৰে যিসমূহ তথ্য উপস্থাপন কৰা হ'ল, যদি আপোনালোকৰ ভাল লাগিল লাইক কৰিব, আৰু চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিব। ধন্যবাদ।